জাতত ব্ৰাহ্মণ যদিও হল সি ৰাজ আনহাতে সমিষ্ঠা ৰাজ কন্যা কণা বিধাতাৰ জোৰত হল সি দেৱানী ডাকি আৰু সেয়ে আমাৰ বিষবাৰ ৰজা অ তেখেতৰ আকৌ কন্যাৰ লগত বান্ধি পঠাত মাদৈ কৰালে দাসী ৰোদ দাসী অ তাকেহে বোলে কয় যাৰ কপালত বৃহস্পতি পই ৰূপ লাব্য দেৱজনী আইটিতকৈ সমিষ্টা কম নহয় কিন্তু কৈহে পালো

সমিষ্ঠা তিনিটি সন্তানৰ মাজুলী এইবোৰ কথা এইবোৰ কথা দেৱজানীৰ আগত নকবৰ বাবে মাজে সময়ে দুই এপদ গহনা গঠৰি উপহাৰ দিয়ে কেনেকুৱা বাৰু নকলেও তেতিয়া এইবোৰ উপহাৰ পায়ে যাগো কেনেকুৱাও কিন্তু পায় ক কি লুকুৱাইছ নাকত কাণত সিদি কিমান বোৰ সোণৰ গহনা নাকৰ পাৰ সমী ঠাইতে দিছে নাকৰ নিচা পুৰুষৰ গাত লাগিব নাপায় নিচাক নাকেৰে ওলাই গল গাত লাগিব লাগে শুদ্ধ হব ডিঙিৰ আৰু কাণৰ কি গহনা অ সোধা ডিঙিৰে মান্যজনক অন্ন দিব নাপায় কান্দৰ বিন্ধা উদম হৈ থাকিলে গৃহস্থীঘৰৰ লক্ষীটো উদম হয় মই মই জানিহে পিন্ধিছো কিয় পিন্ধিছ সেয়া সুঠা নাই কোনে দিলে সত্য কৰি কম মম মহ নকলেও এইবোৰ উপহাৰে পায় কি কথা নোপোৱাচ হত্যা কৰি কওঁ কলো তাতে উপহাৰ পাবি দুগুণ মামা মামা মানে মানে মহাৰাজৰ অৰুষত সমী তিনিটি পুত্ৰ সন্তান বন্ধে দি দেখি জানে তিৰোতা পেটত বৰ কথা লুকা ওলাই গল নহয় নকলেও নকটাম কলেও লাগে ভকতৰটো